গহপুৰৰ দক্ষিণাঞ্চলত বানপানীৰ সংহাৰী ৰূপ ব্ৰহ্মপুত্ৰৰ বানে এফালৰ পৰা বুৰাইছে ইখনৰ পাছত সিখন গাঁও ৰাইজৰ এক প্ৰকাৰ নাজল নাথল অৱস্থা হৈছে সকলোতে এতিয়া কেৱল পানী আৰু পানী আপোনালোকে দেখা পাব যি সমূহ কৃষিভূমি আছিল যি সমূহ মানুহৰ ঘৰ আছিল সকলোবিলাকত এতিয়া পানী প্ৰৱেশ কৰিছে যাৰ ফলত এতিয়া অসহায় আৰু নিৰুপায় হৈ থাকিবলগীয়া হৈছে বহু পৰিয়াল সতীৰ্থই দেখাব এই মুহূৰ্তত দৃশ্য যথেষ্ট গভীৰতা আছে বানৰ আৰু বহু পৰিয়ালৰ বাসগৃহত একঁকাল পৰ্যন্ত পানী এটি পৰিয়ালৰ বাসগৃহত মই উপস্থিত আছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ একঁকাল পানী কেনেদৰে জীয়াই থাকিবলগীয়া হৈছে সমস্যা বহুত বেয়া কেইদিন হৈ গ'ল ঘৰৰ পৰা বাহিৰত ওলাব পৰা নাই কি খাইছে কি বৈছে বাৰু আছে চৰকাৰে পাঁচ দিন ঘৰৰ পৰা বাহিৰত ওলাব পৰা নাই যেনে তেনে চলি আছোঁ একমুঠি খাই হ'লেও জীয়াই আছোঁ পানীৰ মাজত চৰকাৰে একো সুবিধা দিয়া নাই এতিয়ালৈকে ৰাতি ক'ত থাকে দেখিছোঁ একেবাৰে বেৰৰ এয়া এই চাঙৰ ওপৰত আছোঁ আৰু যেন তেনে চাঙৰ ওপৰত আছে হয় ভিতৰৰ পৰিৱেশ এফালে যাব পাৰিমনে পাৰি হয় ভিতৰৰ পৰিৱেশ আমি দেখাবলৈ চেষ্টা কৰিম আচলতে কেনেদৰে তেওঁলোক থাকিবলগীয়া হৈছে এই পৰিয়ালটি মোৰ সতীৰ্থই কেমেৰাত দেখাই আছে এখন চাং পাতিছে আৰু তাতে হয়তো নিশা তেওঁলোকে কটায় আৰু এনেদৰে ভিতৰত তেওঁলোকে এআঠু পৰ্যন্ত পানীত সময় পাৰ কৰিবলগীয়া হৈছে কি চাহ বনালে চাহ হেল্ল' বুলি কৈ এই চাহ আমাৰ অৱস্থা কেনেকুৱা হৈছে পানী বাম পানীত বহি আছো খাবলৈ একো সুবিধা দিয়া চৰকাৰ দিয়া নাই ইমান পানী আছে হাতো মই এনে লঙৰা মানুহ মই এনে পানী খোজকাঢ়ি ভৰি বিষাই আছে আকৌ এই পানীত চাহ বনালে উপায় নাই একো নাই উপায় নাইকিয়া হৈছে কি খাব কি বব আচলতে এয়া হৈছে বৰ্ণাঢ্যৰ দুৰ্দশা পানী হলে কিমান সমস্যা ভোগ কৰিব লাগে তেওঁলোকে এইসমূহ আচলতে জ্বলন্ত উদাহৰণ আৰু এওঁলোকে যথেষ্ট কষ্ট কৰে কষ্ট কৰি তেওঁলোকে ঘৰখন সজাই ৰাখে কিন্তু তাৰ পাছত বান আহে বানে এফালৰ পৰা কিন্তু সকলোবিলাক শেষ কৰি পেলায় কিমান আচলতে সমস্যা হয় বানপানী যেতিয়া ঘৰত সোমায় সেই সোমোৱা লোকসকলেহে বুজি পায় যে তাৰ দুখ বেদনা কিমান কিমান সমস্যা হয় সকলোবিলাক আচবাব শেষ হৈ যায় সকলোবিলাক ঘৰ শেষ হৈ যায় খোৱা বস্তু শেষ হৈ যায় চাহ ৰাতিপুৱা চাহে খাইছে নেকি এয়া চাহ ফাৰ্ষ্ট বনাইছো যেন তেনে এতিয়া ৰাতি কেনেকে থাকিব ইয়াত দেখিছো ওপৰলৈকে পানী এই চাঙৰ ওপৰত থাকিব চাং বনাইছো নিশ্চয় এয়া হৈছে বৰ্ণাঢ্যৰ দুৰ্দশা আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিলো মাথো এটি পৰিয়াল দেখালো আৰু এনে বহু পৰিয়াল আছে যিয়ে এনেদৰে বানৰ সৈতে যুঁজি যুঁজি জীয়াই থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে